ওয়াসা খেখন কাজিয়া হেলা গিয়েস আচ্ছা আপনার কোন ঘর মানে গৃহ যুদ্ধ চলি আছে তো গৃহ যুদ্ধ কব পড়া হলি যে বুঝি পাও তা কিনু ইতিয়া ছাব হা সাজা কোন সালি মানে ঘর মনে মনে সময় ধা পা পিছর ধা তুই গিয়ে কখনো মধ্যে পট কাজিয়া লাইছে তুই গৃহ যুদ্ধ আছে তা সিসি আপুনি লাজ পোৱা নাই কে অজলা লৰাটোৱে বুজি পাছে এইবোৰ কথা ইংলিছ শিকাৰ বৃহত্তৰ স্বাৰ্থৰ খাতিৰত মই তেখেতৰ ঘৰলৈ যাওঁ টিউচন থানাত হয়ে ঘৰত কি কাম ইংৰাজী কিতাপখন দেখিবলৈ ধুনীয়া যে দুবা দুবা পঢ়িব চলাগে তোক এ তাক মাৰিব নালাগে সি ঠিক কথাই কৈছে অ ঠিক আছে আজিৰ পৰা টিউচন বন্ধ হ'ল ছাৰক মই কৈ দিম টিউচন নকৰোঁ বুলি মোক চাকৰিৰ পৰা খেদি দিব আমি নেখাই মৰিম ন ন ন মই মাইকী মানুহৰ কোন আছে ওলাই আহক বুলি কৈছো